একাংশ সংবাদ মাধ্যমত কাছাৰ জিলাত মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনাৰ প্ৰশ্নকাকত ফাদিল হৈছে বুলি বাতৰি প্ৰকাশ হৈছে। পুলিচে ইতিমধ্যে তদন্ত কৰিছে এই বাতৰি আৰু তদন্ত কৰি জনাইছে এই বাতৰিটো সম্পূৰ্ণৰূপে ভুৱা। কাছাৰ জিলাৰ বাছকান্দিৰ কোনো এখন বিদ্যালয়ত প্ৰশ্নকাকত লীক হোৱা নাই। এজন শিক্ষকৰ ফটো দি পেলাই কোৱা হৈছে যে এই শিক্ষকজনে লীক কৰিছে বুলি পেলাই, আৰু গোটেই বিষয়টো এতিয়া পুলিচ প্ৰশাসনে তদন্ত কৰি আছে। সেই বিদ্যালয়খনত যিমান ছাত্ৰ ছাত্ৰী আছিল, পৰীক্ষা শেষ হোৱাৰ পাছত গেটত পুলিচে তেওঁলোকৰ চেক কৰে, ফ্ৰিস্কিং কৰে, কাৰো হাতত কোনো মোবাইল ফোন পোৱা নাই। আৰু এইবাৰ কটকটীয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে যে প্ৰশ্নকাকতৰ টোপোলাটো এক্সামিনেশ্যন হলৰ বাহিৰে বাহিৰত ক'তো খুলিব নোৱাৰে। থানাৰ পৰা বিদ্যালয়লৈ যাব, বিদ্যালয়ত মানে প্ৰধান শিক্ষকৰ কোঠাটো কুৱেশ্যন পেপাৰৰ পেকেটটো খুলিব নোৱাৰে। কুৱেশ্যন পেপাৰৰ পেকেটটো ছাত্ৰ ছাত্ৰীৰ সন্মুখত পৰীক্ষা হলত খুলিব লাগিব। কোনেও মোবাইল ফোন নিব নোৱাৰে। একমাত্ৰ প্ৰধান শিক্ষকগৰাকীৰ বাহিৰে কোনো ইনভিজিলেটৰ ছাত্ৰ ছাত্ৰী বা পৰীক্ষাৰ্থীৰ কথা বাদেই কোনো শিক্ষক ইনভিজিলেটৰেও মোবাইল ফোন ভিতৰলৈ নিব নোৱাৰে, এনেকুৱা কটকটীয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে। প্ৰত্যেকখন জিলাত জিলা পৰীক্ষা নিয়ন্ত্ৰণ সমিতি গঠন কৰা হৈছে, য'ত জিলা আয়ুক্তগৰাকী তাৰ চেয়াৰমেন হিচাপে আছে, পুলিচ তাৰ লগত জড়িত আছে, শিক্ষা বিভাগৰ বিষয়াসকল আছে। গতিকে প্ৰশ্নকাকত লীক হোৱা এই বাতৰিটো হোৱা আৰু এনে বাতৰিৰ পৰা সচেতন ৰাইজক মই সতৰ্ক হৈ থাকিবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু পৰীক্ষা সুকলমে অনুষ্ঠিত কৰাত সহযোগিতা আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। একাংশ লোকে উদ্দেশ্য প্ৰণোদিতভাৱে তেওঁলোকে ছ'চিয়েল মিডিয়াত সস্তীয়া জনপ্ৰিয়তা অৰ্জন কৰাৰ কাৰণে ফেক বাতৰি ভাইৰেল কৰাৰ এটা অপচেষ্টা কৰি আছে। পুলিচে তেওঁলোকৰ ভিতৰত বিধিসন্মতভাৱে আইনসন্মতভাৱে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই পুলিচক ধুবুৰীৰ কোনো ৰিপৰ্ট আমাৰ তাত অহা এই মুহূৰ্তলৈকে আটক কৰা হোৱা নাই, কিন্তু পুলিচে তেওঁলোকক সোধপোছ কৰি আছে। একাংশ সংবাদ মাধ্যমত কাছাৰ জিলাত মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনাৰ প্ৰশ্নকাকত ফাদিল হৈছে বুলি বাতৰি প্ৰকাশ হৈছে। পুলিচে ইতিমধ্যে তদন্ত কৰিছে এই বাতৰি আৰু তদন্ত কৰি জনাইছে এই বাতৰিটো সম্পূৰ্ণৰূপে ভুৱা। কাছাৰ জিলাৰ বাছকান্দিৰ কোনো এখন বিদ্যালয়ত প্ৰশ্নকাকত লীক হোৱা নাই। এজন শিক্ষকৰ ফটো দি পেলাই কোৱা হৈছে যে এই শিক্ষকজনে লীক কৰিছে বুলি পেলাই, আৰু গোটেই বিষয়টো এতিয়া পুলিচ প্ৰশাসনে তদন্ত কৰি আছে। সেই বিদ্যালয়খনত যিমান ছাত্ৰ ছাত্ৰী আছিল, পৰীক্ষা শেষ হোৱাৰ পাছত গেটত পুলিচে তেওঁলোকৰ চেক কৰে, ফ্ৰিস্কিং কৰে, কাৰো হাতত কোনো মোবাইল ফোন পোৱা নাই। আৰু এইবাৰ কটকটীয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে যে প্ৰশ্নকাকতৰ টোপোলাটো এক্সামিনেশ্যন হলৰ বাহিৰে বাহিৰত ক'তো খুলিব নোৱাৰে। থানাৰ পৰা বিদ্যালয়লৈ যাব, বিদ্যালয়ত মানে প্ৰধান শিক্ষকৰ কোঠাটো কুৱেশ্যন পেপাৰৰ পেকেটটো খুলিব নোৱাৰে। কুৱেশ্যন পেপাৰৰ পেকেটটো ছাত্ৰ ছাত্ৰীৰ সন্মুখত পৰীক্ষা হলত খুলিব লাগিব। কোনেও মোবাইল ফোন নিব নোৱাৰে। একমাত্ৰ প্ৰধান শিক্ষকগৰাকীৰ বাহিৰে কোনো ইনভিজিলেটৰ ছাত্ৰ ছাত্ৰী বা পৰীক্ষাৰ্থীৰ কথা বাদেই কোনো শিক্ষক ইনভিজিলেটৰেও মোবাইল ফোন ভিতৰলৈ নিব নোৱাৰে, এনেকুৱা কটকটীয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে। প্ৰত্যেকখন জিলাত জিলা পৰীক্ষা নিয়ন্ত্ৰণ সমিতি গঠন কৰা হৈছে, য'ত জিলা আয়ুক্তগৰাকী তাৰ চেয়াৰমেন হিচাপে আছে, পুলিচ তাৰ লগত জড়িত আছে, শিক্ষা বিভাগৰ বিষয়াসকল আছে। গতিকে প্ৰশ্নকাকত লীক হোৱা এই বাতৰিটো হোৱা আৰু এনে বাতৰিৰ পৰা সচেতন ৰাইজক মই সতৰ্ক হৈ থাকিবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু পৰীক্ষা সুকলমে অনুষ্ঠিত কৰাত সহযোগিতা আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। একাংশ লোকে উদ্দেশ্য প্ৰণোদিতভাৱে তেওঁলোকে ছ'চিয়েল মিডিয়াত সস্তীয়া জনপ্ৰিয়তা অৰ্জন কৰাৰ কাৰণে ফেক বাতৰি ভাইৰেল কৰাৰ এটা অপচেষ্টা কৰি আছে। পুলিচে তেওঁলোকৰ ভিতৰত বিধিসন্মতভাৱে আইনসন্মতভাৱে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই পুলিচক ধুবুৰীৰ কোনো ৰিপৰ্ট আমাৰ তাত অহা এই মুহূৰ্তলৈকে আটক কৰা হোৱা নাই, কিন্তু পুলিচে তেওঁলোকক সোধ